নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ময়ৰ চেনাই মৰণ্যতী ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে পোহৰৰ উৎসৱ দেৱালী, গতিকে আজি এই দেৱালীত আপোনালোকলৈ মোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা যাচিছোঁ। লগতে আজি এই পোহৰৰ উৎসৱে যেন আমাৰ সকলো অপায় অমংগল আপদ বিপদবোৰ আঁতৰাই লৈ যায় তাৰে কামনা কৰি আপোনালোকলৈ বহুত বহুত শুভেচ্ছা যাচিছোঁ। আৰু সকলোৱে নিশ্চয় ভালেই আছে আৰু খুব সুন্দৰকৈ আজিৰ দেৱালীটো পালন কৰক। আৰু লগতে আমিও অকণমান যি যি কৰিব পাৰিছোঁ সেয়া কৰি যাম, আপোনালোককো দেখুৱাই যাম। চাই থাকিব আপোনালোকে শেষলৈকে আৰু কি কি খাওঁ, কি কৰোঁ, কি নকৰোঁ সেইখিনি গোটেইখিনি দেখুৱাই যাম, অলপ অলপ বেছি নহয়। আৰু আজি এখন শাড়ী পিন্ধি ওলাইছোঁ আৰু কি কি কৰোঁ সেয়া দেখুৱাই যাম। চাই থাকিব আপোনালোকে, বেছি নহয় অকণমান, আৰু ফটো দুকপিমান উঠিম আপোনালোককো দেখুৱাম। চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। আৰু আপুনি যদি মোৰ চেনেলত আজি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে যিটো বেল আছে সেইটো বজাই দি অল কৰি দিবলৈ কেবাই নাপাহৰিব। ঠিক আছে, তেন্তে চাই থাকিব আপোনালোকে। আৰু দিনৰ পৰা আৰম্ভ কৰিছোঁ ভিডিঅ'টো, আপোনালোকে এতিয়া শেষলৈকে চাওক। আৰু সেয়া কি এয়া ফুলজাৰী তোমাৰ কাৰণে আনিছে নেকি পাপাই? হা, তোমাৰ কাৰণে কি আনিছে? ফুলজাৰী আনিছে। আৰু কি আনিছে চাওঁ, আৰু কি আনিছে তুনো চাওঁ দেখাই দিয়া। আৰু কি আনিছে চাওঁ দেখাই দিয়া, কি এইটো? এইটো তোমাৰ কাৰণে, এইটো তোমাৰ কাৰণে, এইটো তোমাৰ কাৰণে, এইটো ল'ৰাই আৰু এখেতে বজাৰত যাই ফটকা লৈ আহিলে। আজি যিহেতু দেৱালী, অলপ ফটকা ফুটাবই লাগিব, বেছি নহয় অকণমান। এইখিনি আনিছে, আপোনালোকক দেখুৱাই দিলোঁ। এয়া দেৱালীৰ মিঠাই আহি গ'ল। আৰু এইফালে আটা আনিলে, দালি, তেল, এইফালে চাকি আনিলে, আৰু এইফালে পিঁয়াজ, বাদাম, কিচমিচ। আজি এখেতে বোলে খিচাৰি খাব। সেইফালে জহা চাউল আনিলে, আৰু সেইফালে অমিতা আৰু বজাৰ এইবোৰ। দালি আনিলে, এয়া ৰহৰ দাইল আৰু মচুৰ দাইল আছে বাৰু, তথাপিও আনিছে আৰু আজি খিচাৰি খাম বুলি। আৰু এইফালে চাকি দিয়া তেল, আৰু সেয়া আমাৰ খোৱা তেল। আমাৰ বেছিভাগ ফেষ্টিভেলৰ ৰাইচ অইলে খোৱা হয়, মাজে মাজে মিঠাতেলটো আনা হয়। এয়া এখেতে আনিলে। আৰু মই আজি মেছৰ পৰা এটা বস্তু আনিছোঁ, এয়া কাৰ্পেট, আপোনালোকক দেখুৱাই দিলোঁ। এনেকৈ মই পাৰি ৰাখিছোঁ, ভাল লাগিলে মোৰ। আপোনালোকক কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। এনেকৈ পাৰি ৰাখিছোঁ। এতিয়া ল'ৰাই আৰু এখেতে কলপুলি পুতিবৰ কাৰণে ওলাইছে, আৰু অকণমান দেখুৱাই দিছোঁ আপোনালোকক, চাই থাকিব শেষলৈকে। আমি চাকি ৰেডি কৰিছোঁ আৰু সজাই আছে, আজি ল'ৰা ছোৱালীয়ে চাকি সজাই আছে। এইফালে বাটত দিবৰ কাৰণে ইয়াৰ চাকি। এতিয়া লাহে লাহে যাওঁ আমি বাটত চাকি কি কৰি আহোঁ আৰু এইবিলাকো ধুনীয়াকৈ সজাই মেলি জ্বলাওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। তুমি হেপী দিৱালী বুলি কোৱা, এবাৰ এনেকৈ কোৱা হেপী দিৱালী।
কিবা তাই ভয় করি তাই ভয় করি আছে শুনো চাবা কথাতে জ্বলি যাব চাবা হাতখন দীঘলকে দিবা আৰু এয়া হৈছে ভোগ আৰু প্ৰসাদ আমাৰ ঘৰৰ পৰা আজি গোঁসাই ঘৰত নাম দিছিলে ভোগ প্ৰসাদ দিছিলে আৰু মোকো কৈছিলে যোৱাৰ কথা কিন্তু মোৰ যোৱা নহ'ল আচলতে মই পাহৰি থাকিলোঁ আৰু সেইবাবে মই যোৱা নহ'ল বাবে মায়ে আমাৰ কাৰণে ভোগ আৰু প্ৰসাদ আনিছিলে এতিয়া সেৱা লৈ অকণমান খাই লওঁ এতিয়া ভোগ প্ৰসাদ খাই মেলি এতিয়া বনাইছোঁ চাহ আৰু মিঠাই আজি দেৱালীৰ মিঠাই এয়া চাহ খাই লৈ খিচিৰি বনালোঁ খিচিৰি আৰু পটল ভাজি আজি আমি সন্ধিয়া খিচিৰি খায়ে দেৱালী পালন কৰিলোঁ আৰু আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ তেন্তে বাই বাই গুড নাইট লগতে হেপ্পী দেৱালী।